Oh, Ricky, how are you? Hi. And tomorrow? কি খবৰ জাস্ট ৰাতিপুৱা গাটো ধুলো বন্ধুসকল এতিয়া মই মানে বিয়াত যাম তো মানে অলপ মানে সাজি কাচি ওলাইছো মানে এই ঠাণ্ডাখনত গাটো ধুলো কিবা কৰি সো মই এতিয়া গৈ আছো মানে বিয়াত তো আপোনালোকক দেখাম মানে মানে বিয়াত কেনেদৰে মানে সজাইছে তো যাওঁ নেকি তো চাই কিব আৰু যিসকলে চাই আছে নতুনকে ধৰ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব হৈ যাব ন ফাইনেলি আহি পালোঁ বিয়া ঘৰলৈ তো আজি বিয়া কেনেকুৱা হয় তো চাই থাকিব আৰু চাই থাকিব তেন্তে বলক নাকি বিয়া ঘৰলৈ সোমাই যাওঁ মানে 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 বন্ধুসকল ফাইনেলি পানী তোলা হৈ গ'ল কোনটো মই লেট মাৰিলোঁ কোনটো উপায় নাই এতিয়া কি কৰিব আৰু ইয়াতে পানী তোলাই গ'ল তো কিবাকিবি নিয়ম কৰি আছে বিয়াৰ তো আপোনালোকক দেখাই আছোঁ আৰু কেমেৰামেনে ফটো আৰু ভিডিঅ' তামাম মাৰি আছে মানে কি ক'ব আৰু চাই থাকক একেবাৰে পূৰা দেখাই আছোঁ আপোনালোকক কেনেকুৱা বিয়া সো আপোনালোকে চাই খুবেই ভাল পাব আৰু ইপিনে খুৱাই আছে পানী তোলা মানুহবিলাকক চাহ পানীৰ পৰা দি আছে ধামাকা তো চাই থাকিব আৰু আপোনালোকক মই দেখাম এতিয়া খানা বনাই আছে ইয়াৰে ইয়াতে পূৰা পূৰা খানা বনাই আছে আৰু পাঁচটামান চৌকাই খুন্দিছে পূৰা খানা বনাবলৈ পূৰা ৰান্ধনি তামাম বনাই আছে একেবাৰে বনাই আছে আৰু খুৱাই থাকিব আৰু ধামাকা তো চাই থাকিব আৰু চাই থাকিব না কি মই দেখাই আছোঁ আপোনালোকক সুন্দৰভাৱে বিয়াখন আপোনালোকে চাই খুবেই ভাল পাব আৰু চাই থাকিব আৰু পূৰা একেবাৰে পানী মাৰি আছে একেবাৰে ৰান্ধনিৰ পৰা ঢালি আছে একেবাৰে বনাই আছে তামাম বনাইছে আৰু আপোনালোক দেখাই আছোঁ চাই থাকিব বঢ়িয়া কৰি আৰু চাই থাকক না কি বিস্কি তো মই এয়া বিয়াত আহি পাইছোঁ তো যিহেতু আজি বিয়া তো আপোনালোকক মই দেখাই যাম বিয়া মানে ৰাতিটো মানে থাকিম দৰা চৰা আহিলে গোটেইখিনি দেখাম তো আপোনালোকে চাই থাকিব আৰু মই যিমানটো বাৰু দেখাবলৈ চেষ্টা কৰিম তো বিয়া আপুনি বিয়া কেনে টাইপত মানে কেনেকুৱা হয় যিখিনি বাৰু মানে মোৰ অলপ দেৰি হ'ল তো অহাৰ মানে পানী তোলা হৈ গ'ল তো আৰু মোৰ আৰু মাইনাহঁতে আছে আমিনা কিবা ক'বা এইপিনে আহাচোন আৰু লাজ কৰি পলালে আৰু তোমাৰ নাম কি আৰু তোমাৰ নাম সকুরে আসুতিয়া বাতেরে খুকুলায় জাক দার নামে মই সমকু কপাহি সাদারর খেমেকা আসল খনে মাতে আউখিত জুনা ককে মই সমকু উখাহারে গহনা
ৰব বন্ধুসকল ফাইনেলি দৰা আহি গ'ল বিয়াখনটো চাই যাওক একেবাৰে যিহেতু চাইছে আপোনালোকে চাই যাওক আৰু ইপিনে যিহেতু দৰা আহিলে আৰু জানেই আপোনালোকে বমৰ ধামাকা হ'বই আৰু বম নুফুটালেতো বিয়া বিয়া নালাগে নহয় জানো আৰু হয় বেণ্ড পাৰ্টিটো আৰু তামাম বেণ্ড বজাব আৰু বজাই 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 মানে কি ক'বা আৰু বিয়া মানে বিয়া আৰু না কি তো চাই থাকিব আৰু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব চাই থাকক বন্ধুসকল আৰু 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 এটা কথা তো বন্ধুসকল ফাইনেলি দৰাটো আহি গ'ল গেটলৈকে তো আপোনালোকক মই দেখাইছোঁ আৰু দৰাপক্ষৰ পৰা মানুহ কিমান আহিছে আপোনালোকক দেখাইছোঁ কোনটো মানে মই যিমানখিনি চালোঁ মানে চাই কিনে মানে যিমান মানে ছোৱালী যিমান আহি পেলাই ছোৱালীটো নায়েই মানে ল'ৰাগাটোহে বেছি আহিছে মানে কি ক'ম আৰু মানে দৰাপক্ষৰ পৰা বেছি ল'ৰাইহে বেছি দেখিছোঁ চ' চাই থাকক না কি আৰু ল'ৰা ছোৱালী কি আছে আৰু আহিছেতো যি নহওক হ'ব আৰু বিয়াখন আৰু চাই থাকক আপোনালোকক মই দেখাই আছোঁ আৰু চাই থাকোঁ নেকি বন্ধুসকল আপোনালোকে বিয়াটো চাই যোৱাৰ আগতে আপোনালোকে মোৰ কথাটো শুনি লওক যদি আপোনালোকৰ যদি বিয়া কাৰোবাৰ হ'বলগীয়া আছে বা
আপোনাৰে হ'বলগীয়া আছে, তো বিয়াখন সম্পূৰ্ণভাৱে ভালদৰে চাই যাওক, তেতিয়া আপুনি বুজি পাব বিয়া কেনেকুৱা হয়। তেতিয়া আপুনি এনেদৰে হয়তো বিয়া পাতিব লগা থাকিব পাৰে, হয়নে নাই? তো চাই থাকিব আৰু মানে কি, আৰু বিয়াখন যদি ভাল লাগে তো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব, আৰু ভিডিঅ'টো এনেদৰে আপোনালোকে মৰম দি যাব, মই এনেদৰে ভিডিঅ'বোৰ বনাই থাকিম, আপোনালোকক দি থাকিম নে কি, আৰু চাই থাকক বিয়াখন কেনেদৰে হয় নে কি। আপোনাৰ ধৰ হয়তো মনলৈ আহিব পাৰে মই ধৰ নিজে বিয়াখন কেনেদৰে পাৰিব নে কি, চাই থাকিব আৰু মই দেখাই যাই আছোঁ। জনাকে প্রণামে করি নরা